Hey guys, so here Pun Potomba Babe, Ama channel to Sayase, please channel to subscribe Kori, Kahotetoka bell icon to paste Kori, all quotable in Apa Horibo. Locote Takota Konze, Mu Arueta YouTube channel, Asen Amto, he said, Devasis Block 20K, Apnologa de Sabo Bissare, Dexitson or Link Dias Ebago Silobo. Asimo Apunal Comazole, Luis or Homazon of Piovineta, Rajkumar Talukdar, Potom Prem, Ketia Hosil, our Teluk Kiman Bosso, Pemohom Pocotasil, E Hokulubusanibo Paribo, as a video to my domine. গটিকে ভিডিওটো অলপো স্কিপ নকৰা কৈ হেকলেকে চাই থাকিব বুলি আশা কৰিলো মোৰ প্ৰথম প্ৰেম হৈছিল মোৰ মাৰ লগত হয় মোৰ ফ্ৰেছ লাভ মোৰ মা দেউতা হয় তাৰ পিছত মোৰ যেতিয়া মই কলেজ লাষ্ট ইয়াৰ আছিল হয় তেতিয়া যেন চলি আছিল আসল বেলেগৰ আছিল পাছল পঢ়িছিল হয় তেলৰ প্ৰেম আছিল মোৰকে দুটা ক্লাছ জুনিয়ৰ আছিল আঠ বছৰ আছিল তেনেকে মুক বহুত দিন ধৰি লগৰ বিলাকে কয় সোৱালি বিলাকে জেনে সোৱালি জনে টুক লাইক কৰে তো বহুত দিন কৈছবে বেলে লাজ লাগে বিলাক নাই কৈ হয় পিছত কলো এদিন কৈ দিলো সোমামান পিছত ঠিক আছে একসেপ্ট কৰি এনে কথা বতো ফিল একো নাই হয় লাহে লাহে কথা বতোতে পাতোতে এনেকে হল কিবা মন বেলে ধৰণৰ ফিলিংস কি হয় পিছত কম বলে হসাকে প্ৰেম হৈ গল হৈ গল হয় এনেকে মোটামুটি আট বছর কত আট বছর আছিল আছিল ব্রেকআপ হল ব্রেকআপ মানে দুইটার কিবা মনৰ খেলিমেলি হল খেলিমেলি হল ব্রেকআপ হল হয় বিয়া হল বিষয় হয় বিয়া হৈ গল বিয়া